জয় হিন্দ স্বাগতম জনালো ডিফেন্স আসাম ইউটিউব চেনেললৈ সবমানিসকল অসম পুলিচৰ এবি ইউবি এছআই কামাণ্ডো বেটালিয়নত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ PRC পাৰ্মানেণ্ট ৰেচিডেন্স সাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব আৰু সেই পাৰ্মানেণ্ট ৰেচিডেন্স সাৰ্টিফিকেটখন আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ এপ্লাই কৰিব ফুল প্ৰসেছ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাই দিয়া হ'ব সো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি পিনে কাষত থকা ঘণ্টি বটন টিপি পিনে অল কৰি দিয়ক আমি সদায় ৰেগুলাৰ ডিফেন্সৰ আপডেট আপোনালোকক দি থাকিম সবলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক সবলমানিসকল এই PRC যিটো অফিচিয়েল ৱেবছাইট এইটো মই আপোনালোকক ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাত গৈ পিনে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি পিনে এই ৱেবছাইটটোলৈ আপোনালোকে আহিব তাৰপিছত এতিয়া আপোনালোকে প্লিজ ক্ৰিয়েট একাউণ্ট এতিয়া আপোনালোকে নতুন এটা একাউণ্ট বনাব লাগিব এইটোতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা নতুন পেজ খোল খাব সেই পেজতে গৈ পিনে আপোনালোকে এতিয়া নতুনকৈ এটা ক্ৰিয়েট একাউণ্ট খুলিব লাগিব এই ক্ৰিয়েট একাউণ্টটোতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা পেজ খোল খাব এই পেজত আপোনালোকে এতিয়া নেম ফাৰ্ষ্ট নেমটো আপোনালোকে ইয়াত দি দিব প্ৰথম তাৰপৰা নেক্সট মিডল নেম যদি আছে আপোনালোকে দি দিব নেক্সট লাষ্ট নেমটো আপোনালোকৰ উপাধিটো দি দিব নেক্সট আপোনালোকৰ স্ক্ৰীন নেমটো আপোনালোকে দি দিব নেক্সট ইমেইল এড্ৰেছটো দি দিব নেক্সট আপোনালোকৰ মেইল জেণ্ডাৰটো চিলেক্ট কৰি দিব মেল এণ্ড ফিমেল আৰু তাৰপিছত আপোনালোকে বাৰ্থডে যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত দিব তাৰপৰা নেক্সট ইয়াত মোবাইল নম্বৰটো দিব তাৰপৰা নেক্সট ইয়াত কেপচা কোড এটা দিছে সেই কেপচা কোডটো দি পিনে আপোনালোকে ছেভত ক্লিক কৰি দিব সকলোবিলাক ডিটেইলছ কমপ্লিট কৰাৰ পিছত আপোনালোকে ছেভত ক্লিক কৰি দিব ছেভত ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা পাছপোৰ্ট ক্ৰিয়েট হৈ গৈছে আৰু যিটো আপোনালোকৰ ইমেইল আইডি দিছে সেই ইমেইল আইডিলৈ আপোনালোকৰ পাছপোৰ্টটো গৈছে আৰু এতিয়া আপোনালোকে ইয়াত পাছপোৰ্টটো বহাই পিনে আপোনালোকে সাইন ইন কৰিব লাগিব পাছপোৰ্টটো বহাই দিব আপোনাৰ ইয়াতলৈকে টিক মাৰি দিব টিক মাৰি পিনে আপোনালোকে সাইন ইন কৰি দিব সাইন ইন কৰাৰ পিছত এটা নতুন পেজ আহি যাব এই পেজত আপোনালোকে ছেভ কৰি দিব ছেভ কৰাৰ পিছত আপোনালোকে নিউ পাছপোৰ্ট এটা বনাব লাগিব নিউ পাছপোৰ্টটো আপোনালোকে বনাই ল'ব মই নিউ পাছপোৰ্ট এতিয়া মই বনাই ল'ম নিউ পাছপোৰ্টটো আপোনালোকে বনাই ল'ব বনাই পিনে আপোনালোকে সাইন ইনত ক্লিক কৰি দিব সাইন ইনত ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব ইয়াতে আপোনালোকে এতিয়া ইমেইল আইডি আৰু পাছপোৰ্ট যিটো বনাইছে আপোনালোকে ইয়াত দি দিব মই ইমেইল আইডি এণ্ড পাছপোৰ্টটো দি দিছোঁ টিক মাৰি পিনে সাইন ইন কৰি দিব আৰু সাইন ইন কৰাৰ পিছত আপোনালোকৰ ইতিমধ্যে হৈ গৈছে সাইন ইন তাৰপৰা এতিয়া আপোনালোকে ই ছাৰ্ভিচত আপোনালোকে ক্লিক কৰিব এইটোতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এই পেজটো খোল খাই যাব আৰু খোল খোৱাৰ পিছত আপোনালোকে এতিয়া ইমেইল এড্ৰেছ যিটো আপোনালোকে দিছিলে এই ইমেইল এড্ৰেছটো আপোনালোকে ইয়াত বহাব আৰু যিটো আপোনালোকে ইউজাৰ নেম যিটো স্ক্ৰীন নেম দিছিলে এইটো আপোনালোকে বহাই দিব মই ইমেইল আইডিটো দি দিছোঁ ইমেইল আইডিটো দিয়াৰ পিছত এতিয়া আপোনালোকে স্ক্ৰীন নেমটো ইয়াত দি দিব মই স্ক্ৰীন নেমটো বহাই দিম পটাপট ইমেইল এড্ৰেছ এণ্ড ইউজাৰ নেমটো বহাই পিনে আপোনালোকে লগ ইন কৰি দিব লগ ইন কৰাৰ পিছত আপোনালোকৰ এটা নতুন পেজ খোল খাব যিহেতু আপোনালোকে অলপ ৱেইট কৰিব ছাৰ্ভাৰটো অকণমান ডাউন হৈ থাকে কাৰণ বহুত কেণ্ডিডেটে হয়তো ইয়াত ভিজিট কৰি থাকে কাৰণে হয়তো এইটো অকণমান ছাৰ্ভাৰ ডাউন হৈ যায় টেনশ্যন ল'ব লগা কাৰণ নাই ইতিমধ্যে আহি গৈছে এইটো খোল খাই গৈছে আপোনালোকে এই ডেস্কটপ ছাইটটো আপোনালোকে অন কৰি ল'ব হা মোৰ ছাইটটো অন হৈ আছে তাৰপৰা আপোনালোকে এতিয়া দেখিছে চিলেক্ট এই চিলেক্টটোতে আপোনালোকে চিলেক্ট কৰিব তাৰপিছত আপোনালোকে তললৈ যাব যিটোত আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে এইটো আপোনালোকে এতিয়া চিলেক্ট কৰি ল'ব লাগিব এতিয়া মই পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটখন আপলোড কৰি এইটো কি এপ্লাই কৰিম এতিয়া মই পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটখন মই ইয়াত ক্লিক কৰিব লাগিব এখন দেখিছে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে গ'ৰ দেখিছে এইটোতে গ'ৰটোতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত দেখিছে এপ্লাই এই অনলাইনতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ছাবমিট অনলাইন দেখিছে এইটোতে আপোনালোকে ক্লিক কৰি দিব ছাবমিট অনলাইনত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাব আৰু এই পেজতে আপোনালোকে PRC পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটখন আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লিকেশ্যন ফৰ্ম ফৰ পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট ফৰ হাই এডুকেশ্যন স্থায়ী বাসিন্দা প্ৰমাণ পত্ৰৰ বাবে আবেদন আৰু ইয়াত আপোনালোকে যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে এইবিলাক আপোনালোকে বাধ্যতামূলক আপোনালোকে ফিল আপ কৰিব লাগিব এতিয়া প্ৰথম আপোনালোকৰ প্ৰমাণ পত্ৰৰ ভাষা আপোনালোকে কি লেংগুৱেজত আপোনালোকে এই প্ৰমাণ পত্ৰখন আপোনালোকে এপ্লাই কৰিব প্ৰথম আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰিব মই ইংলিছ যেতিয়া ইংলিছ চিলেক্ট কৰি লৈছোঁ তাৰপৰা নেক্সট আপোনালোকৰ এপ্লিকেশ্যন নাম যিটো আপোনালোকে এপ্লিকেশ্যন আপোনালোকৰ যাৰ নামত আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে এই তেওঁলোকৰ নামটো ইয়াত বহাই দিব প্ৰথম ঘৰটোত তাৰপৰা নেক্সট জন্ম তাৰিখ যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে মেট্ৰিকত এই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত বহাই দিব নেক্সট আপোনালোকৰ মোবাইল নম্বৰটো বহাই দিব আৰু মোবাইল নম্বৰলৈ আপোনালোকে এটা মেছেজ যাব আৰু সেই মেছেজত আপোনালোকে ট্ৰেক কৰি চাব পাৰিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন কিমান আপোনালোকে আগুৱাই গৈছে এখন আপোনালোকে চাব পাৰিব এইটো বাধ্যতামূলক যিটো আপোনালোকে মোবাইল নম্বৰ ইউজ কৰি আছে সেই মোবাইল নম্বৰটো আপোনালোকে দিব
নেক্সট আপোনালোকৰ পাছপোৰ্ট নাম বা যদি আপোনালোকৰ পাছপোৰ্ট নাম্বাৰ আছে দি দিব যদি নাই নো প্ৰব্লেম তাৰপৰা নেক্সট পিতৃ নাম আপোনালোকৰ ফাদাৰ্ছ নেম দি দিব তাৰপৰা নেক্সট মাদাৰ্ছ নেমটো দি দিব মা নামটো দি দিব নেক্সট পতি পত্নীৰ নাম যদি আছে দিব যদি নাই নো প্ৰব্লেম যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে এইবিলাক আপোনালোকে ফিল আপ কৰিবই লাগিব নেক্সট আধাৰ নম্বৰটো আপোনালোকে দি দিব নেক্সট পান নম্বৰটো দি দিব নেক্সট ইমেইল আই ডি যিটো আপোনালোকে ইমেইল আই ডি চলাই আছে এই ইমেইল আই ডিটো আপোনালোকে ইয়াত দি দিব যদি নাই নো প্ৰব্লেম নিদিলেও হ'ব কাৰণ যোনবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে এইকেইটাই আপোনালোকে দিব লাগিব তাৰপৰা নেক্সট আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ স্থায়ী ঠিকনা আৰু বাসস্থানৰ ঠিকনা যদি আপোনালোকৰ দুইটা ছেম হয় তেতিয়াহ'লে আপোনালোকে ইয়াত টিক মাৰি দিব যদি আপোনালোকৰ দুইটা ছেম নহয় তেতিয়াহ'লে আপোনালোকে দুইটা বেলেগকৈ আপোনালোকে ফিল আপ কৰিব লাগিব প্ৰথম আপোনালোকে কাণ্ট্ৰি ইণ্ডিয়া থাকিব নেক্সট ষ্টেট আছাম থাকিব তাৰপৰা নেক্সট ডিষ্ট্ৰিক্টখন আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াতে আপোনালোকে চিলেক্ট কৰি পিনে ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি দিব তাৰপৰা নেক্সট আপোনালোকৰ চাব ডিভিজনটো চিলেক্ট কৰি ল'ব সাব ডিভিজনটো চিলেক্ট কৰাৰ পিছত আপোনালোকে মহকুমাটো চিলেক্ট কৰি ল'ব তাৰপৰা নেক্সট আপোনালোকৰ ৰেভিনিউ চাৰ্কলটো আপোনালোকে চিলেক্ট কৰি ল'ব নেক্সট ভিলেজটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপৰা নেক্সট আপোনালোকৰ পোষ্ট অফিচটো চিলেক্ট কৰি ল'ব নেক্সট ডাকঘৰটো চিলেক্ট কৰি ল'ব নেক্সট পুলিচ ষ্টেচনটো আপোনালোকে চিলেক্ট কৰি ল'ব নেক্সট হাউচ নম্বৰ আপোনালোকৰ যিটো ঘৰৰ নম্বৰ আছে এইটো আপোনালোকে দি দিব তাৰপৰা নেক্সট পিনক'ড আপোনাৰ যিটো এৰিয়া পিনক'ড হয় সেই পিনক'ডটো আপোনালোকে ইয়াত দি দিব আৰু যদি আপোনালোকৰ ছেম এড্ৰেছ হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে টিক মাৰি দিব যদি আপোনালোকৰ ছেম নহয় তেতিয়াহ'লে আপোনালোকে এইটো টিকটো উঠাই দিব আৰু আপোনালোকে উঠাই পিনে ইয়াতো আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব এতিয়া মোৰ ছেম হয় মই টিক মাৰি দিছোঁ তাৰপৰা তললৈ যাব তললৈ যোৱাৰ পিছত আপোনালোকে এইখিনি ফিল আপ কৰিলে ফিল আপ কৰাৰ পিছত আপোনালোকে তললৈ যাব তললৈ যোৱাৰ পিছত আপোনালোকে এতিয়া ইয়াত গুৰুত্বপূৰ্ণ তথ্য ইয়াত উল্লেখ কৰি আছে যে এখন PRC আবেদন কাৰণ হায়াৰ এডুকেশ্যনৰ কাৰণে যিহেতু আপোনালোকে পঢ়ি আছে পঢ়াৰ কাৰণে আপোনালোকে হায়াৰ এডুকেশ্যন PRCখন দিব এখন অনলি এডুকেশ্যন PRC বহুতে হয়তো মোক সুধি আছে যে অসম পুলিচৰ ABUB কামাণ্ডো SI এপ্লাই কৰিবলৈ কি PRC লাগিব যিহেতু আপোনালোকৰ অনলি হাই এডুকেশ্যন PRCহে আপোনালোকৰ ওলাব আৰু নেক্সট হৈছে আপোনালোকৰ শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম আপোনালোকে দি দিব যিখন আপোনালোকে কলেজত পাছ কৰিছে বা যিখন আপোনালোকে স্কুলত পাছ কৰিছে সেই স্কুলখনৰ নামটো আপোনালোকে ইয়াত দি দিব তাৰপৰা নেক্সট ৰাজহ চক্ৰটো আপোনালোকে ইয়াত দি দিব নয়ে থাকিব এইটো টেনশ্যন ল'ব লগা নাই তাৰপৰা নেক্সট আপোনালোকৰ সংলগ্ন নথিপত্ৰ মেইন ইম্পৰ্টেণ্ট এতিয়া আপোনালোকে ইয়াত কিছুমান নথিপত্ৰ আপোনালোকে আপলোড কৰিব লাগিব নেক্সট প্ৰথমটো হৈছে পাছপোৰ্ট আকাৰৰ ফটো এটা আপোনালোকৰ পাছপোৰ্ট আকাৰৰ এটা ফটো আপোনালোকে আপলোড কৰিব লাগিব আৰু সেই ফটোখন আপোনালোকৰ 50 KB হ'ব লাগিব নিশ্চয় গম পাইছে নেক্সট আপোনালোকৰ এটা কৈছে ছেকেণ্ড অপশ্যনত যিকোনো স্থায়ী সম্পত্তিৰ ৰেকৰ্ড বা নতুন মাটি খাজানা ৰচিদ এইটো এটা মেইন ইম্পৰ্টেণ্ট যিহেতু আপোনালোকৰ মাটি খাজানা ৰচিদখন দিব লাগিব যিখন আপোনালোকে বছৰে খাজানা দি থাকে আপোনালোকৰ খাজানা ৰচিদখন এইখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব আৰু এই খাজানা ৰচিদখন প্ৰায় 500 KB আপোনালোকৰ হ'ব লাগিব এইখিনি কথা গম পালে নেক্সট আপোনালোকৰ ভাৰতীয় পাছপোৰ্ট নাইবা ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়ন 1951ৰ প্ৰমাণপত্ৰ এখন আপোনালোকে দিব লাগিব যদি আপোনালোকে নাই নিদিলেও হ'ব নেক্সট আপোনালোকৰ ভোটৰ তালিকা এইটো এটা মষ্ট ইম্পৰ্টেণ্ট আপোনালোকৰ ভোটৰ তালিকাখন আপোনালোকে দিবই লাগিব আপোনালোকে যিকণ এৰিয়াত আপোনালোকে ভোট দিয়ে আৰু সেই তালিকাখন আপোনালোকে ফটো মাৰি স্ক্ৰীন কৰি আপোনালোকে ইয়াত আপলোড কৰি দিব আৰু সেই ভোটৰ তালিকাখনৰ আপোনালোকৰ যদি মাৰ নাম আছে বা দেউতাৰ নাম আছে সেই দেউতাৰ নাম থাকিলেও হ'ব যদি আপোনালোকে ভোট দিয়ে আপোনালোকৰ ভোটৰ তালিকাখন স্ক্ৰীন কৰি আপোনালোকে ইয়াত আপলোড কৰি দিব আৰু সেই ফটোখন পাই 500 KB হ'ব লাগিব নেক্সট 5 নম্বৰতে আপোনালোকে আপলোড কৰিব লাগিব পিতৃ মাতৃ অথবা পূৰ্বপুৰুষৰ অসমত একেৰাহে ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰা নথি নাইবাৰ অভিভাৱকৰ ন্যূনতম 20 বছৰৰ স্থায়ীভাৱে একেৰাহে বসবাস কৰা নথিপত্ৰ এখন মষ্ট ইম্পৰ্টেণ্ট এখন আপোনালোকে আপলোড কৰিবই লাগিব আৰু এখন পাই 500 KB হ'ব লাগিব আৰু নেক্সটখন হৈছে আপোনালোকৰ জন্ম প্ৰমাণপত্ৰ এখন আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেটখন আপোনালোকে ইয়াত আপলোড কৰি দিব নেক্সট হাই স্কুল শিক্ষান্ত পৰীক্ষা প্ৰমাণপত্ৰ নাইবা প্ৰৱেশপত্ৰ ফটোকপিখন আপোনালোকে ইয়াত আপলোড কৰি দিব নেক্সট আবেদনকাৰীৰ লগত সম্পৰ্কীয় থকা পৰিয়ালৰ যিকোনো সদস্য স্থানীয় বাসিন্দা প্ৰমাণপত্ৰ যদি আছে দি দিব যদি আপোনালোকৰ পৰিয়ালৰ কাৰোবাৰ PRC আছে তেতিয়াহ'লে আপোনালোকে দি দিব যদি নাই নিদিলেও হ'ব নেক্সট 9 নম্বৰতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন যদি আছে আপলোড কৰি দিব যদি এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট নাই তেতিয়াহ'লে আপোনালোকে আপলোড নকৰিলেও হ'ব নেক্সট আপোনালোকৰ 10 নম্বৰত ইউজাৰ ফৰ্মখন আপোনালোকে আপলোড কৰিব লাগিব আৰু এই ইউজাৰ ফৰ্মখন আপোনালোকক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিম তাত আপোনালোকে ডাউনলোড কৰি পিনে ইয়াত আপলোড কৰি দিব নেক্সট আপোনালোকৰ এখন
ভোটাৰ আইডি, আধাৰ কাৰ্ড, ৰেচন কাৰ্ড, ইলেক্ট্ৰিক বিল, LPG বিল, পাছবুক, বেংক পাছবুক, ড্ৰাইভিং লাইচেঞ্চ, যিকোনো এটা আপোনালোকৰ আইডি আপোনালোকে আপলোড কৰিব লাগিব 11 নম্বৰ অপশ্যনটোত। তাৰপৰা নেক্সট আপোনালোকৰ কৈছে যে আপোনালোকে প্ৰিণ্ট আউট কেইটা কৰিলে ইয়াত আপোনালোকে লিখি দিব। যদি 5টা কৰিছে 5টা দিব, 6টা কৰিলে 6টা দিব। নেক্সট স্ক্ৰীন কেইটা কৰিলে আপোনালোকে দি দিব। তাৰপৰা নেক্সট এটা কেপচা কোড দিছে, এই কেপচা কোডটো ইয়াত বহাব। বহাই পিনে আপোনালোকে প্ৰিভিউ কৰি চাব, নাইবা আপোনালোকে যদি সম্পূৰ্ণৰূপে ফৰ্মখন শুদ্ধ হৈ আছে তেতিয়াহ'লে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। আৰু যদি আপোনালোকৰ কিবা খেলিমেলি লাগি আছে তেতিয়াহ'লে আপোনালোকে কেনচেল অপশ্যনটোত ক্লিক কৰি দিব। আৰু ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা 30 ৰুপিজ পে'মেণ্ট কাটিবলৈ আহিব। আৰু সেই 30 ৰুপিজ পে'মেণ্ট কটাৰ পিছত আপোনালোকৰ মোবাইললৈ এটা OTP যাব বা এটা মেছেজ যাব। আৰু সেই মেছেজত এটা আপোনালোকৰ ট্ৰেক ID যাব। সেই ট্ৰেক ID আপোনালোকে চাব পাৰিব যে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন কিমান আগুৱাই আছে। যিহেতু আপোনালোকে গম পালে, নিজৰ মোবাইলতে আপোনালোকে PRC পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে নেজানে তেতিয়াহ'লে আপোনালোকে DC অফিচত যাব, তাতো আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যিয়ে এখন উলিয়াবলৈ পায় 14 দিন সময় লাগিব। 14 দিনত আপোনালোকৰ এই PRCখন আপোনালোকৰ ওলাই যাব যদি আপোনালোকৰ কাগজ পত্ৰ ক্লিয়াৰ আছে। চ' এইটোৱে আছিলে আপোনালোকে নিজৰ মোবাইলতে PRC পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰিব ফুল প্ৰচেছ মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখালোঁ। যদি ভিডিঅ'টো ভাল লাগিলে সকলোকে শ্বেয়াৰ কৰি দিয়ক। চ' আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।